এটা মিয়া বিহু ওলালে আমাক ইটিকিং কৰি গালি গালাজ কৰি ক'ৰবাত ক'ৰবাত আমাৰ সভ্যতা সংস্কৃতিক ইটিকিং কৰিও কিছুমানে মিয়া বিহুৰো প্ৰচলন কৰিলে তোমার বাপর নেকি তো এই গানটা কিন্তু কইছিল হোসেন তো কিন্তু বর্তমান জেলে তো নিয়ে আমাদের আসামের আলতা হিমন্ত বিশ্ব শর্মা সে কিছু কথা তো আজকে আপনাদের এই আল ডক্টর হিমন্ত বিশ্ব শর্মা কি কথা কয় আলতাফ হোসেন রে নিয়া এবং এই যে মিয়া মিয়া যেটা গান কইছিল গান কয়ে কিন্তু বর্তমানে আলতাফ হোসেন ভাইরাল এবং কি সে বর্তমানে আছে জেলে তো এই গানের বিষয়ে কিছু কথা কোবো আমাদের ডক্টর হিমন্ত বিশ্ব শর্মা আমাদের আসামের সিএম তো তার মুখেই আমরা শুনবু যে অ্যাকচুয়ালি এই যে গানটা কইছে গানের মধ্যে কারে অপমান করছে এবং কারে কী কইছে এবং সব কথাই আমাদের ডক্টর হিমন্ত শর্মা আজকে আপনাদের কইবো এবং ভিডিও দেখামো আমি তো ভিডিওটা দেখলে আপনারা জানতে পারবা অ্যাকচুয়ালি এই যে আলতাফ হোসেন যে গানটা কইল আলতাফ হোসেনের অপরাধ কী ছিল ওই কারণেই আলতাফ হোসেনের পুলিশে ধরছে এবং আলতাফ হোসেনের উপরে কতটা কেস হয়েছে এবং কতটা মাইসে কেস করছে তো টোটালি কত কেস হয়েছে সব কিছুই আপনারা এই ডক্টর হিমন্ত শর্মা আমাদের আসামের সিএম তাৰ মুখে শুনিব পাৰিবা আৰু তাৰ ভিডিঅ' দেখিলে আপোনাৰ ক্লিয়াৰ হৈ যাব যে একচুৱেলি এই আলতাফ হুছেনৰ অপৰাধ কিছিলোঁ তো সেইকাৰণেই আলতাফ হুছেইনো পুলিচে ধৰিছে তো সবাই আমাৰ এই ভিডিঅ'তে যায় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুখেই আমাৰ যায় এটা মিয়া বিহু ওলালে আমাক ইটিকিং কৰি গালি গালাজ কৰি ক'ৰবাত ক'ৰবাত আমাৰ সভ্যতা সংস্কৃতিক ইটিকিং কৰিও কিছুমানে মিয়া বিহুৰো প্ৰচলন কৰিলে এই মিয়া বিহু গোৱা আলতাফ হুছেইন নামৰ ব্যক্তিজনক আজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মই এটা কথা স্পষ্টভাৱে ক'ব খোজোঁ যে যিমান দিনলৈ আমি আছোঁ যিমান দিনলৈ আমাৰ সমাজ জীয়াই থাকিব এই সমাজত আমি স্বাভিমানেৰে সৈতে জীয়াই থাকিম আমাৰ সমাজ ব্যৱস্থাৰ ওপৰত কোনো প্ৰকাৰৰ আক্ৰমণক আমি গ্ৰহণ নকৰোঁ আৰু আমাক এনেকুৱা ধৰণৰ আক্ৰমণ কৰাৰ প্ৰচেষ্টাও চলাব নালাগে আমি জিন যাব লাগে মিলিব লাগে মিলাব লাগে কিছু এৰিব লাগে কিছু ধৰি ৰাখিব লাগে কিন্তু যদি এৰি দিয়াৰ প্ৰ প্ৰৱণতাৰ পৰিৱৰ্তে অকল ধৰি ৰখাৰ প্ৰৱণতাহে হয় তেতিয়া কোনো জাতিয়েই নতুনকৈ অহা সমাজখনত জিন যাব নোৱাৰে আমি প্ৰত্যেকটো পৰ্যায়তে মনত ৰখা উচিত যে আমি এখন সমাজলৈ আহিছোঁ এইখন সমাজত আমি জিন যাব লাগিব আৰু এইখন সমাজত যদি আমি জিন যাব লাগে এইখন সমাজৰ মৌলিক চৰিত্ৰসমূহক আমি মানি চলিবই লাগিব কোনোবাই যদি আমাৰ সভ্যতা সংস্কৃতি আমাৰ খাদ্য আমাৰ সংস্কৃতি আমাৰ গান আমাৰ নৃত্যক খুব বেলেগ ধৰণে ইয়াক প্ৰচলন কৰিবলৈ চেষ্টা কৰে কোন অসমীয়াই তাক মানি ল'ব আমাৰ বাপতিসাহোন বিহুটোকো যদি মিয়া বিহুলৈ ৰূপান্তৰ হয় কোন অসমীয়াই তাক মানি ল'ব আমি কিমান দিনলৈ জীয়াই থাকিম নাজানো কিন্তু জীয়াই থকা দিনকেইটা আমি নিশ্চিতভাৱে শিৰ নত কৰি আমি জীয়াই নাথাকোঁ আমি উচ্চ শিৰ লৈয়ে জীয়াই থাকিম আৰু যিমান দিনলৈ জীয়াই থাকিম আমি স্বাভিমানেৰে সৈতে জীয়াই থাকিম মই ভাবোঁ যে মোৰ এই বাৰ্তা সকলোৱে ইতিবাচক ৰূপত গ্ৰহণ কৰিব ভূপেন হাজৰিকা ডাঙৰীয়াৰ সেই কথাষাৰলৈ বাক্যসাৰলৈ মনত ৰাখিব যে কিছু ধৰিব লাগিব কিছু দিব লাগিব কিছু এৰিব লাগিব তেতিয়াহে এখন বহল সমাজৰ বুকুত আমি